Welcome to the channel guys. আজিৰ এই ভিডিঅ'টোত আমি শিকিম কেনেকৈ আপোনালোকে PowerPoint-ত আপোনালোকে মানে পাসওয়ার্ড লগাব পাৰিব বা ৰেষ্ট্ৰিকচন লগাব পাৰিব যেন আপোনাৰ ফাইলটো এডিট কৰিব নোৱাৰে বা খুলিবই নোৱাৰে। প্ৰথমতে আমি আপোনাক দেখাম কেনেকৈ আপুনি এটা PPT মানে PowerPoint-ত প্ৰজেক্ট এটা বনোৱাৰ পিছত কোনো যেন খুলিব পাৰে কিন্তু মানে এডিট কৰিব নোৱাৰে। কি হয় বহুতে যেতিয়া আমি এটা PPT বনাই পেলাই সাবমিট কৰো বহুতে এডিট কৰি পেলায়। সো আমি আপোনাক দেখাম প্ৰথমতে যে কোনো যেন এডিট কৰিব নোৱাৰে। সো সাপোজ মই এইটো PowerPoint এটা বনাইছো ফৰ এক্সাম্পল PPT এটা বনাইছো। বনোৱাৰ পিছত আমি কি কৰিম এই ইয়াতে ক্লিক কৰি পেলাই PowerPoint-ত প্ৰিপেয়াৰ বুলি অপচন যাম। কিছুমানত ইনফো বুলিও থাকে ফাইলত যাই পেলাই ইনফো আৰু কিছুমান PowerPoint-ত আপোনাৰ ইনফো বুলি নাথাকে। আপুনি ইয়াত ক্লিক কৰি পেলাই হোম স্ক্ৰীনত ক্লিক কৰিব প্ৰিপেয়াৰ বুলি এটা অপচন আছে তাতে যাব লাগিব। তাতে যোৱাৰ পিছত আমি কি কৰিম যেহেতু আমাৰ আৰু হেতু কমপ্লিট হ'ব লাগিব। যেহেতু আমাৰ এই প্ৰজেক্টটো কমপ্লিট হৈ গৈছে প্ৰথমে আমি এইটো এটা সেভ কৰি লম মানে সেভ এজ কৰি দুটা ফাইল বনাই লম কাৰণ পিছত আপুনিও চেঞ্জ কৰিব নোৱাৰিব মানে কমপ্লিট হোৱাৰ পিছত আপুনি আৰু এডিট কৰিব নোৱাৰে। তো মই এইটো কমপ্লিট বুলি লিখি দিলো কমপ্লিট। সো সেভ কৰি দিলো। সেভ কৰি দিয়াৰ পিছত ইয়াত আমি আহি পেলাই প্ৰিপেয়াৰ বুলি অপচন আছে ইয়াত যাম। ইয়াত যোৱাৰ পিছত আমি ইয়াত মাৰ্ক এজ ফাইনাল বুলি ক্লিক কৰি দিম। তাৰ পিছত দিস প্ৰেজেন্টেশন উইল বি মাৰ্ক এজ ফাইনাল। তো মাৰ্ক এজ ফাইনাল বুলি ওকে বুলি ক্লিক কৰাৰ লগে লগে এটো কি হ'ল ফাইনাল হৈ গ'ল। সো কমপ্লিট হৈ গ'ল তাৰ মানে ফাইনাল হৈ গ'ল। ইয়াত আৰু কোনো এডিট কৰিব নোৱাৰিব ইভেন কি আপুনিও নোৱাৰে। তো কমপ্লিট কৰাৰ পিছত আপুনি ফাইলটো সেন্ড কৰি দিলে কাৰোবালৈ কোনোবাই যদি চাব বিচাৰে চাব পাৰিব কিন্তু ইয়াতে এডিট নহব। আপুনি চাব পাৰিছে ইয়াতে না এডিট হ'ব না ডিলিট হ'ব একোৱে নহয়। আপুনি জেনাৰেলি ইয়াতে ক্লিক কৰি পেলাই কোন সাপোজ এনেকে সিলেক্ট কৰি পেলাই ডিলিট অপচনত মাৰক কিন্তু এইটো আপোনাৰ ডিলিট নহব। ইভেন কি এইবিলাক আপুনি চাব পাৰি আছে কোনো এনিমেশন সব লক হৈ গ'ল তাৰমানে এইটো এডিটে নহয়। সো এনেকে আপোনালোকে মানে ৰেষ্ট্ৰিকচন লগাব পাৰে আপোনাৰ PPT-টো যেন চাব পাৰে গোটেইখিনি F5 মাৰি পেলাই আপোনাৰ ধুনীয়াকৈ এইটো চাব পাৰে কিন্তু কোনো এডিট কৰিব নোৱাৰে কোনো ইনসাৰ্ট কৰিব নোৱাৰে একো কৰিব নোৱাৰে। তো নেক্সট আমি শিকিম যে কোনো যেন ওপেনে কৰিব নোৱাৰে। ওপেন কৰিব গ'লে পাসওয়ার্ড খোজে তো হেতু আমি শিকিম। তো হেতুৰ কাৰণে আপোনাৰ যিকোনো এটা আপুনি ফাইল এটা বনাই লওক খুলি লওক। খোলাৰ পিছত সেম এইটো অপচনত যাব লাগিব। যোৱাৰ পিছত প্ৰিপেয়াৰ বুলি আছে তাতে আপুনি দেখা পাব এনক্ৰিপ্ট ডকুমেন্ট তাৰমানে এই ডকুমেন্টটো এনক্ৰিপ্ট হৈ যাব তলা লাগি যাব মানে পাসওয়ার্ড নোহোৱাকৈ নুখুলে। তাতে ক্লিক কৰাৰ পিছত আপুনি এটা পাসওয়ার্ড দি দিয়ে। মই ইয়াত 1 2 3 4 5 বুলি এটা পাসওয়ার্ড দি ওকে মাৰি দিলো। আকৌ ৰিএন্টাৰ কৰিব কৈ আছে 1 2 3 4 5 দি পেলাই ওকে কৰি দিলো। সো এইটো এনক্ৰিপ্টেড হৈ গ'ল। ইয়াত আৰু পাসওয়ার্ড নিদিয়াকৈ এইটো খুলিবই নোৱাৰে আৰু মানে। সো আমি এইটো সেভ কৰি পেলাই এতিয়া যেতিয়া ক্লোজ কৰি দিম ক্লোজ কৰি দিয়াৰ পৰা এই ফাইলটো আকৌ যেতিয়া খুলিব খুজিম তেতিয়া কি খুজিব পাসওয়ার্ড খুজিব। তে পাসওয়ার্ডটো দিব লাগিব। এইটো হ'ল আপোনাৰ সেকেন্ড অপচন। সো ফাৰ্ষ্টটো হ'ল আপোনাৰ চাব পাৰে কিন্তু মানে এডিট কৰিব নোৱাৰে কিন্তু আৰু এইটো হ'ল আপোনাৰ পাসওয়ার্ডটো খুজিব লাগিব। পাসওয়ার্ড খুলি পেলাই আপুনি পাসওয়ার্ড দি পেলাই তাৰ পিছত যিকোনো মানে এডিটো কৰিব পাৰিব। সাপোজ এন টো ডিলিট কৰি দিলো নিলিগিয়ান স্মল লেটাৰত এন দি দিলো সো এই ধৰণৰ আপোনালোকে পাসওয়ার্ড লগাব পাৰে। নেক্সট মই আপোনালোকক শিকাম কি আপোনালোকে পাসওয়ার্ডটো লগালে এতিয়া আপুনি বিচাৰি আছে যে পাসওয়ার্ডটো ৰিমুভ কৰিব লাগে মানে পাসওয়ার্ড নালাগে পাসওয়ার্ড নোহোৱাকৈ খুলিব পাৰি। সো হেতুৰ কাৰণে সেম আগৰ নিচিনাকৈ এইটো ফাইলত যাব লাগিব প্ৰিপেয়াৰত যাব লাগিব আৰু এনক্ৰিপ্ট ডকুমেন্টছত আকৌ ক্লিক কৰিব লাগিব। তাতে আপুনি দেখা পাব যে অটোমেটিকলি পাসওয়ার্ডৰ কিছুমান বুটম আহি আছে। তো সেইখিনি বস্তু আপুনি ডিলিট কৰি দিব লাগিব। ডিলিট কৰাৰ পিছত ওকে বুলি ক্লিক কৰি দিয়াৰ লগে লগে এইটো আনএনক্ৰিপ্ট হৈ গ'ল তাৰমানে পাসওয়ার্ডটো আপোনাৰ গুচি গ'ল। পাসওয়ার্ড নোহোৱাকৈ এতিয়া খুলিব। এতিয়া ক্লোজ কৰি দিয়ক আকৌ খুলি দিয়ক। খুলি দিয়াৰ লগে লগে আপোনালোকে দেখা পাব যে আপোনাৰ এই ফাইলটো পাসওয়ার্ড ৰিমুভ হৈ গৈছে। এতিয়া পাসওয়ার্ড নিদিয়াকৈ খুলি গ'ল। নেক্সট ফোর্থ মই শিকাম আপোনালোকক সাপোজ আপুনি পাসওয়ার্ডটো দিলে সাপোজ ইয়াত আহিলে আৰ পিছত আপুনি পাসওয়ার্ডটো দিলে প্ৰিপেয়াৰত গ'লে প্ৰিপেয়াৰ কৰি পেলাই এনক্ৰিপ্টেড দিলে 1 2 3 4 5 বুলি দিলে।
1 2 3 4 5 বুলি দিলে কিন্তু কি হল বহুত দিন ফাইলটো খোলা নাই আপুনি পাসওয়ার্ডটো পাহৰি গলে এতিয়া পাসওয়ার্ডটো পাহৰাৰ পিছতো আপুনি এটো আৰু খুলিব নোৱাৰে সো হেইটোৰ কাৰণে স্পেশাল এটা ক্র্যাক আছে সেই ক্র্যাকটো মই আপোনাক দেখাই দি আছো সো হেই ক্র্যাকটো মানে আপোনালোকে এই ওয়েবসাইটটোত আহিব ওয়েবসাইটটো ডেসক্ৰিপচনত মই লিংক দি দিম লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ওয়েবসাইটত ডাইৰেক্ট ইয়াত আহিব পাৰিব আৰু ইয়াত আই এম নট এ ৰবট বুলি দিব দি পেলা ইয়াত এই আপোনাৰ যেটো পাসওয়ার্ড লগোৱা ফাইলটো আছে সেই ফাইলটো ইয়াত আপলোড দিব লাগিব আপোনালোকে আপলোড দিয়াৰ লগে লগে তলত কি হ'ব আপোনালোকে প্ৰসেসিং হ'ব প্ৰসেস হ'বলৈ অলপ টাইম লাগে 2 মিনিট মান টাইম লাগে সো 2 মিনিট টাইম আপোনালোকে ওয়েট কৰিব ওয়েট কৰাৰ পিছত আপোনাৰ তলত যেটো তলত ডাইৰেক্ট পাসওয়ার্ডটো লিখা আহি যাব যেটো এইটো পাসওয়ার্ড সো পাসওয়ার্ডটো আপোনালোকে তাৰ পিছত আপোনালোকে মানে পাসওয়ার্ডটো যাতে জেনেৰেলি পাসওয়ার্ডটো ক্লিক কৰাৰ লগে লগে পাসওয়ার্ডটো আহে সেই পাসওয়ার্ডটো দি পেলাই আপোনালোকে হেতু মানে পিপিটিটো খুলিব পাৰিব সো কেতিয়াবা হেইটো কাম নকৰে যদি ডিফিকাল্ট পাসওয়ার্ড হয় কেতিয়াবা কাম নকৰে বাট মোস্ট অফ দা টাইম কাম কৰে আৰু এটো অলপ টাইম লয় হেতুৰ কাৰণে আপোনাৰ অলপ দিগদাৰি হ'ব বাকি আপোনাৰ ধুনিয়াকে আপুনি ইউজ কৰিব পাৰিব সো এই ভিডিওটো দেখাৰ কাৰণে আপোনালোকৰ বহুত ধন্যবাদ আপোনালোকে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এটা কথা এটো জাস্ট উইক পাসওয়ার্ডতে কাম কৰে সো ষ্ট্ৰং পাসওয়ার্ড যদি হৈ থাকে হেতু কাম নকৰিব আৰু আপোনালোকৰ যদি ষ্ট্ৰং পাসওয়ার্ড ৰিমুভ কৰিবৰ কাৰণে ভিডিও লাগে তলত কমেন্ট কৰিব দিব মই নেক্সট ভিডিও এটা বনাই দিম এই ভিডিওটো দেখাৰ কাৰণে আপোনালোকৰ বহুত ধন্যবাদ সাবস্ক্ৰাইব কৰি দিব কাইন্ডলি আৰু বেল আইকনত ক্লিক কৰি দিব আৰু প্লিজ ভিডিওটো লাইক কৰি দিব থ্যাংক ইউ